দেখিলে নে কি দেখালো আপোনালোকক কেঁকুৰা কোনে কোনে কেঁকুৰা খাই ভাল পায় কমেণ্ট কৰি জনাবচোন আগতে আমি সৰুতে একেবাৰে গাঁতত হাতটো সুমিয়াই কেঁকুৰা ধৰি ধৰি খাওঁ আজিকালি ক'ত পাম আজিকালি কিনি আনিব লগা হৈছে এনেকুৱা দিনত কেঁকুৰা বহুত তেল খাবলৈ খাই চাবচোন আজি কেঁকুৰা কেনেকৈ খাওঁ তাক কিন্তু আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ দেই ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ গাইজ এই বস্তুটো আপোনালোকে চিনি পাইছেনে হা দেখিছেনে ঘূৰি আছে দেখিছে খাব এইটো জীয়াই দি দিছোঁ দেই কেঁকুৰা হৈ যাব ঘৰত হ'লে আমি পুৰি কিনে খাওঁ ইয়াততো পুৰিবলৈ উপায় নাই তো আমি এনেকৈ কেৰাহীখনতে পুৰা ষ্টাইলত দি লৈছোঁ তাৰপিছত এতিয়া কেঁকুৰাখিনি এইটো ষ্টিমত দিছোঁ মানে কেঁকুৰাখিনি কমেণ্ট কৰি জনাবচোন কোনে কোনে কেঁকুৰা কামোৰ খাই পাইছে হাত গাঁতত ভৰাই কিনে মই হ'লে কেইবাবাৰো খাইছোঁ দেই এয়া কালাৰটো দেখিছে না হৈ আছে আৰু এইটো ভাজি কিনেও খাব পৰা যায় আৰু চাটনি বনাইও খাব পৰা যায় আজি আমি চাটনি বনাই খাম এইটো শুকাই গৈছে শুকাই যোৱা নাই কিবাটো এইকেইটা চাওকচোন আমি এইটো ধনিয়া কি কয় বা এইটো ধনিয়া বঙালী ধনিয়া তাৰপিছত লগতে জলকীয়া আদা আৰু পিঁয়াজ দি আমি ধুনীয়াকৈ চাটনি বনাম মইতো কেঁকুৰাখিনি মই অকণমান জ্বলাই লৈছোঁ তাৰে ওপৰৰ বাকলিকেইটা অকণমান জ্বলি যাব দেখিছেনে ধুনীয়াকৈ জ্বলাই লৈছোঁ পাইছে এয়া জ্বলি গৈছে দেখাইছে না এতিয়া এইটো টেষ্টটো বেলেগ এইটো টেষ্টটো টেষ্টি হয় এইয়া এইটো আমি মিক্সিত নিদিওঁ মিক্সিত দিলে টেষ্টটো নাইকিয়া হৈ যায় চ' এনেকুৱা খুন্দি কিনে ইয়াৰ টেষ্টটো বেলেগ এতিয়া আমি এইখিনি অলপ আগতে এইখিনি গুড়ি কৰি থৈ দিছিলোঁ দেই কি কয় পিঁয়াজ আৰু ধনিয়া এতিয়া ইয়াত লগতে নিমখ দি দিম এই আমাৰ চাটনি ৰেডি কেঁকুৰা চাটনি ৰেডি দেই ৰাইজ হেল্ল' এই আমাৰ কেঁকুৰা চাটনি মই খাব লৈছোঁ দেই বাহ মস্তি সেয়া লগতে আৰু চিকেন পকৰা দালি আৰু এইটো কোনে কোনে ভাল পায় ৰঙালাও আগ আৰু এইটো চিকেন চুপ এতিয়া মই আৰম্ভ কৰোঁ বাই বাই